নমস্কাৰ বন্ধুসকল, আপোনালোকক আপডেট আসামলৈ স্বাগতম জনাইছোঁ। যদিহে আপোনালোকে মোৰ ভিডিঅ' চাই ভাল পায় তেন্তে মোৰ চেনেল আপডেট আসামক ছাবস্ক্ৰাইব কৰক আৰু কাষতে থকা বেল আইকনটো দবাই দিয়ে যাতে মোৰ নতুন ভিডিঅ'ৰ নটিফিকেশ্যন পাই থাকে আৰু লাইক, শ্বেয়াৰ, কমেণ্ট কৰিব নাপাহৰিব। তেন্তে আহক আমাৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। টাইটেলটো দেখি হয়তো গম পাইছে মই আজি ভিডিঅ'টো কিহৰ পৰা বনাব লৈছোঁ। এয়া মই ফাৰ্ষ্ট মোৰ ফোনৰ গেলেৰীটো অন কৰি লৈছোঁ। ইয়াৰ মই যিকোনো দুখন ফটো চিলেক্ট কৰি এয়া এই দুখন ফটোকে লওঁ। এয়া মই ফটোখন ডিলিট কৰি লওঁ। ডিলিট কৰি লৈ ডিলিট হ'ল ফটোখন ডিলিট হ'ল এয়া ডিলিট হ'ল। তাৰপিছত মই ইয়াৰ পৰা বেক কৰি মোৰ প্লে ষ্ট'ৰ অন কৰি ল'ম। এয়া প্লে ষ্ট'ৰ অন হ'ল। প্লে ষ্ট'ৰ অন হোৱাৰ পাছত এতিয়া মই ইয়াত চাৰ্চ কৰিব লাগিব ডিস্ক ডিগাৰ। মই চাৰ্চ কৰি থোৱা আছে আগতে, সেইকাৰণে ওলাইছে। আপোনালোকে চাৰ্চ কৰি ল'ব। এয়া এতিয়া এনেকুৱা এখন পেজ অ'পেন হ'ব, আপোনালোকৰ সন্মুখত ওলাব। ইয়াত লিখা আছে ডিস্ক ডিগাৰ ফটো ৰিকভাৰী। এই এপছটো মোৰ ইনষ্টল হৈ আছে, সেইকাৰণে অ'পেন কৰোঁ। এতিয়া আপোনালোকে হয়তো ইনষ্টল কৰি ল'ব। অ'পেন কৰাৰ পিছত মই ইয়াত চাৰ্চ বটনটো টিপ কৰি ৰিকভাৰী হ'ব। ৰিকভাৰী হৈছে, অলপমান সময় লাগে, 5 ছেকেণ্ড 10 ছেকেণ্ডমানৰ সময় লাগে আৰু ৰিকভাৰী হ'ব। এতিয়া এয়া দেখা পাইছে মই যি দুখন ফটো ডিলিট কৰিছিলোঁ, কালি ফটো আছিলে ন, য়েষ্টাৰডে আছিলে, এই দুখন এয়া ওলাইছে। মই এতিয়া মোৰ ফোনৰ য'ত থ'ব বিচাৰোঁ তাত থ'ব পাৰিম ষ্ট'ৰত। এয়া আপোনালোকে কিবা ফ'ল্ডাৰ চিলেক্ট কৰি ল'লেও কৰিব পাৰে। মই এতিয়া নকৰোঁ, বৰ্তমান দেখুৱাব লৈছোঁ কাৰণে আপোনালোকক মই এনেই থৈছোঁ। এয়া ইয়াত ছেভ হ'ল বুলি দেখুৱালে। এয়া ন'টিফিকেশ্যন আহি গ'ল, দেখুৱালে ছেভ হ'ল, মোৰ ৰিকভাৰী হ'ল ফটোখন। মই ইয়াৰ পৰা বেক কৰিম। এতিয়া আকৌ ফোন গেলেৰী অন কৰি লৈছোঁ। ইয়াত দেখা পালে ডিলিট হোৱা ফটো দুখন টুডে বুলি ওলাইছে। টুডে ফটোখন মানে ৰিকভাৰী হৈছে। এয়া দেখিলে ফটো দুখন আহি গ'ল মোৰ গেলেৰীত। এয়া